পূৰ্বতে যি দৰমহা আমাক আদায় দি আছিল অলৰেডি কাৰ্যকৰী হৈ আছিল সেই পাঠখনকে ঘোষণা কৰি সমগ্ৰ অসমৰ গৃহৰক্ষীৰ জোৱানক যি অপমান কৰিলে আৰু সেই অপমানৰ এক প্ৰত্যাৱান ফলস্বৰূপে আমি কৰ্মবিৰতি দুদিনীয়াৰ কাৰ্যসূচীৰে ঘোষণা কৰা হ'ল যোৱাৰ 1 আৰু 2 মাৰ্চ তাৰিখে। তাৰ পাছতে আমাক আলোচনাৰ কাৰণে পোষকতা কৰিলে আৰু 16 তাৰিখে আলোচনাৰ কাৰণে নিমন্ত্ৰণ জনালে। কিন্তু নিমন্ত্ৰণটো জনোৱাৰ পাছত আলোচনাৰ পাছত কোনো সিদ্ধান্ত নোলালে। সিদ্ধান্ত নোলোৱাৰ কাৰণে আমি ক্ষোভিত হৈ পুনৰ আজিৰ তাৰিখৰ পৰা আমি অনিৰ্দিষ্টকাললৈ কৰ্মবিৰতি ঘোষণা কৰিছিলোঁ আৰু সেই অনুপাতে কৰ্মবিৰতি আজি পালন কৰা হ'ল। কিন্তু কৰ্মবিৰতি পালন কৰাৰ পাছত আমি মাননীয় আৰক্ষী অধ্যক্ষকৰ লগত আমি আলাপ আলোচনা কৰি আমি এটা কথাই শেষত অনুভৱ কৰিছোঁ যে আমি দেশ গণতন্ত্ৰৰ দেশৰ নাগৰিক, গতিকে আমি গণতান্ত্ৰিক মাধ্যমেৰে আমাৰ যি মৌলিক অধিকাৰ সাব্যস্ত কৰিব লাগে ভোটদান প্ৰক্ৰিয়া, আমি আচলতে এখন চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত পূৰ্ণ ভূমিকা গ্ৰহণ কৰা উচিত। যেতিয়া নেকি 2021ত নতুন চৰকাৰ গঠন হ'ব, নতুন চৰকাৰৰ ওচৰতো আমাৰ এই দাবীসমূহ থাকিব, এই দাবীসমূহৰ সমস্যা সমাধানৰ আক্ষু সমাধানৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, অন্যথাৰ আমাৰ আন্দোলন অব্যাহত থাকিব। এই কথা আজিৰ তাৰিখত আমি সংবাদ মাধ্যমৰ যোগেদি স্পষ্টীকৰণ দিছোঁ আৰু যিসকল ল'ৰা কৰ্মবিৰতিত এতিয়া আছিল, অচলাৱস্থা হৈছিল, তেখেতলোকক আমি কৰ্তব্য সম্পাদন কৰিবৰ কাৰণে ইয়াৰ জৰিয়তে অনুৰোধ জনাইছোঁ। নিৰ্বাচনৰ পাছত আমি আলোচনাৰ প্ৰথম পোষকতা কৰিম, আমি আমাৰ সমস্যাখিনি পুনৰ উপস্থাপন কৰিম। যদি সমস্যাখিনিৰ সমাধানৰ কোনো চিন্তাৰ চৰ্চা নকৰে, দিশ নিৰ্ণয় নকৰে, নিৰ্ণায়ক ভূমিকা গ্ৰহণ নকৰে, তেনেহ'লে আমি বৰ্তমান যি আন্দোলন আছে তাতকৈ জংগীৰ আন্দোলন আমি কৰিম।